বানে ধোৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এতিয়া শান্তসৌম্য পৰিৱেশ। বৰ্তমান প্ৰায় 40% তো এলেকা পানীৰ তলত আছে যদিও পানী শুকাবলৈ লোৱাত ক্ৰমে স্বাভাৱিক অৱস্থা ঘূৰি আহিছে ৰাষ্ট্ৰীয় উদ্যানখনলৈ। বানৰ সময়ত ৰাষ্ট্ৰীয় উদ্যানখনৰ পৰা আশ্ৰয় বিচাৰি ওলাই যোৱা বন্যজন্তুসমূহ পুনৰ স্বগৃহলৈ প্ৰত্যাৱৰ্তন আৰম্ভ হৈছে। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ মতে ৰাষ্ট্ৰীয় উদ্যানখনৰ ওখ স্থানত পৰ্যাপ্ত খাদ্য থকাৰ বাবে খাদ্যৰ অভাৱ হোৱা নাই তৃণভোজী বন্যজন্তুসমূহৰ, যাৰ বাবে নিবিড়ভাৱে বিচৰণ কৰিছে বন্যজন্তুৱে। বিশেষভাৱে কহৰা বনাঞ্চলৰ মিহিমুখত জাকে জাকে গঁড়ৰ বিচৰণে অৱতাৰণা কৰিছে নান্দনিক দৃশ্যৰ। অৱশ্যে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাট পথসমূহৰ ক্ষতি কৰিলে বানে, গতিকে সমাগত পৰ্যটন বৰ্ষৰ পূৰ্বে ক্ষিপ্ৰতাৰে আৰম্ভ কৰা হ'ব বাট পথৰ মেৰামতিৰ কাম। আনহাতে ৰাষ্ট্ৰীয় উদ্যানখনত কৰ্মৰত বনকৰ্মীৰ লগতে বন শিবিৰসমূহ নিৰাপদে আছে বুলি প্ৰকাশ কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ DFO অৰুণ বিঘ্নেশে। ৰাস্তা গোটেই ডেমেজ হৈছে, এইটো পানী কমি গৈছে। এতিয়া আমি গোটেইকেইটা ভিতৰত চাব নোৱাৰিলোঁ ৰাস্তা গোটেই, কিন্তু বহুত ক্ষেত্ৰত এইটো ডেমেজ হৈছে। যিহেতু টুৰিজিম টাইম আহি আছে, খুব ক্ষিপ্ৰতাৰে গোটেই মেইনটেনেঞ্চ কৰিব লাগিব। হয়, এতিয়া পানী একেবাৰে শুকাই যোৱাৰ পিছত ইমিডিয়েটলি আমাৰ কাম আৰম্ভ হ'ব। আমি যিমান কাম সময়ত ৰাস্তাবিলাক ৱাপাছ মেইনটেনেঞ্চ কৰি ৰিপেয়াৰিং কৰি আৰম্ভ কৰিব পাৰিম আমি কৰিম। যিহেতু কিছুমান মুভমেণ্ট হৈছে কাৰ্বি আংলঙৰ ফালে, সেইখিনি যোনটো ৰিটাৰ্ণ হৈছে নেকি? এতিয়া হাতীবিলাক ৰিটাৰ্ণ হৈছে, বহুতকেইটা হাতী ৰিটাৰ্ণ হৈছে। পহু এতিয়ালৈকে ৰিটাৰ্ণ হোৱা চিন নাই, বহুত ইমান বেছিও যোৱা নাছিলে, বহুত কাম যোৱা হৈছিলে। ৰাতি সময়তে ৰিটাৰ্ণ হয়, সেইটো পিৰিয়ডত আমিও ৱাচ কৰি আছোঁ। যদি তেতিয়া বেছি মুভমেণ্ট কৰিলে আমাৰ ডিষ্টাৰ্বেঞ্চৰ কাৰণে এইটো অসুবিধা পায় বুলি আমি অলপ কেয়াৰফুলি ডিল কৰি আছোঁ চিটুৱেশ্যন। পানী শুকাইছে, খাদ্যৰ কিবা অভাৱ হ'ব নেকি জন্তুবিলাকৰ? এতিয়ালৈকে ভিতৰত পানী যেনেকৈ হোৱা নাছিলে সেইকাৰণে খাদ্যটো এতিয়া মোৰ হিচাপত আছেই। তাত গ্ৰাছলেণ্ড আৰু প্ৰটেক্টেড কণ্ডিশ্যনতে আছে, ওলাই যোৱা নাই, সেইকাৰণে আমি সেইটো প্ৰব্লেম নহ'ব বুলি ভাবিছোঁ। গড় কিছুমান গড় বাহিৰত গৈছিলে, এইটো কৰিডৰ এৰিয়াতে গৈছিলে আৰু আকৌ এইটো ঘূৰি আহিব। এইটো চেফলি আছে, আমাৰ ষ্টাফ আছে, আমাৰ কেম্প ওচৰতে আছে, বেছি দূৰ যোৱা নাই। ঠিকে আছে, এতিয়া তাততো কণ্ডিশ্যন ঠিকে আছে, আমাৰ ষ্টাফো চেফ কণ্ডিশ্যনতে আছে, পেট্ৰলিঙো চলি আছে ভিতৰত, এইটো নৰ্মেল কণ্ডিশ্যনতে আছে এতিয়া। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।